So very good morning to all of you. So আজি আমি ডিসকাস কৰিম কিছুমান ম্যাথমেটিক্যাল টুল যেটো আমাৰ ফিজিক্সৰ খুব বেছিকৈ ইউজ হয় ম্যাথমেটিক্স মই আগতে কৈছিলোঁ যে স্পেশালি ভেক্টৰস দেন দ্য ইন্টিগ্ৰেশন এণ্ড ডিফাৰেন্সিয়েশ্যন যেটো তোমালোকে ম্যাথছত পাবা ডিফাৰেন্সিয়েল ক্যালকুলাস বুলি কোৱা হয় সেইটো পাবা মেবি ক্লাছ 11ত অলপ পাব পাৰা বাট ক্লাছ 12ত খুব বেছিকৈ পাবা কিন্তু আমাৰ প্ৰবলেমটো হ'ল কি আমি ফাৰ্ষ্টতে আমাৰ এইটো লাগি যায় মানে ঠিক আছে সো এতিয়া সেইকাৰণে আমি ফিজিক্সত ফাৰ্ষ্টতে এইটো শিকি ল'ব লাগিব যে ডিফাৰেন্সিয়েশ্যন মানে কি সো মই বেছি ডিটেইলছত নাযাওঁ বাট যিখিনি ইম্পৰ্টেণ্ট ফিজিক্সৰ কাৰণে যিকেইটা ফৰ্মুলা ইম্পৰ্টেণ্ট আৰু কি হয় বস্তুটো সেইটো আমি জাষ্ট ডিছকাছ কৰিম ঠিক আছে কাৰণ আমি যিটো চেপ্টাৰ 3 পঢ়িম ষ্ট্ৰেইট মোশ্যন ইন এ ষ্ট্ৰেইট লাইন তো তাৰ কাৰণে আমাক ডিফাৰেন্সিয়েশ্যনটো তোমাৰ মাষ্ট ইম্পৰ্টেণ্ট এণ্ড অলছ' ইণ্টিগ্ৰেশ্যনটো লাগিব চ' ইণ্টিগ্ৰেশ্যনটো আমি পাছত এটা লেকচাৰত মই এক্সপ্লেইন কৰিম চ' প্ৰথমতে এইটো হ'ল ডিফাৰেন্সিয়েশ্যন অফ ফিজিক্স সৰি differentiation for physics that is called differential calculus যদি কোৱা হয় বা derivative of a quantity বুলি কোৱা হয় তো বেসিক্যালি কি হয় বস্তুটো মই একদম সিম্পলকৈ বুজাই দিছোঁ তোমালোকক কাৰণ ইয়াৰ যিটো ফিজিক্যাল মিনিং কিবা কিবি সেইবোৰ তোমালোকে মেথছত শিকিবা কিন্তু মই জাষ্ট এটা সিম্পল যিটো মানে লাগে আমাক ফিজিক্সৰ সেইটো কৈছোঁ সাপোজ y is a function of fx x ঠিক আছে তো y is a function of x তো তাৰ মানে কি বুজিছা y depends on x so example কেনেকুৱা হয় বহুতে ফাংশনটো বুজি নাপায় ফাংশন মানে কি ফাংশন অফ x মানে কি তাৰ মানে y টো তোমাৰ x ৰ ওপৰত ডিপেন্ড কৰি থাকে যেনেকৈ হওক মানে x চেঞ্জ হ'লে y টো চেঞ্জ হৈ যাব তাৰ মানে কেনেকুৱা হ'ব পাৰে y কলে কিমান 3x² এইটো এটা x ৰ ওপৰত ডিপেন্ড কৰিছে নাই যদি x টো চেঞ্জ হৈ থাকে y টো চেঞ্জ হৈ থাকিব দ্যাট মিন্স y is a function of x similarly y equal to e to the power minus x হ'ব পাৰে y equal to a to the power x হ'ব পাৰে a is a constant but y equal to twice log of x হ'ব পাৰে হয় না x চেঞ্জ হৈ থাকিলে y টো চেঞ্জ হৈ থাকিব so all these are function of x so that's why y is a function of x বুলি ক'ব পাৰি ঠিক আছে so এনেকুৱা যদি হৈ থাকে বস্তুটো তেতিয়া আমি কি বুলি ক'ব পাৰি function of x বুলি কোৱা হয় but if y equal to suppose 5 এতিয়া এইটো চেঞ্জ হ'ব নেকি বা 5z y কাৰ ওপৰত ডিপেন্ড কৰি আছে z ৰ ওপৰত ডিপেন্ড কৰি আছে can you write like this y is a function of x বুলি লিখিব পাৰিম নেকি আমি নোৱাৰো লিখিব okay we cannot write like this because y does not depend on x but y is depend on z now suppose y equal to 5z plus 5x ঠিক আছে তাৰ মানে y টো কাৰ ওপৰত ডিপেন্ড কৰিছে z ৰ ওপৰত ডিপেন্ড কৰে x ৰ ওপৰত ডিপেন্ড কৰে both x and z are variable মানে কি চেঞ্জ হৈ থাকে বস্তুটো আৰু কনস্ট্যান্ট মানে কি ফিক্স so we can write y is a function of কি হ'ব এবাৰ y is a function of f x, y তাৰ মানে x আৰু y দুটাৰ ওপৰত ডিপেন্ড কৰিছে সৰি x and z x আৰু z দুটাৰ ওপৰত ডিপেন্ড কৰিছে so we can say that y is a function of x and z so this quantity এটা যদি তোমাৰ x ৰ ওপৰত ডিপেন্ড নকৰে z ৰ ওপৰত ডিপেন্ড নকৰে then y is not a function of x and z ঠিক আছে তো যাৰ ওপৰত ডিপেন্ড কৰে তাৰে ফাংশন হৈ যায় তাৰ মানে তাৰ ওপৰত ডাইৰেক্টলি ডিপেন্ড কৰে তো এতিয়া যদি এইটো হয় y is a function of x হ'ব লাগিব then only we can differentiate y তেতিয়াহে আমি কি কৰিব পাৰিম ডিফাৰেন্সিয়েট কৰিব পাৰিম এটো কেনেকৈ লিখে dy by dx বুলি কয় so ddx of y বুলি কয় ঠিক আছে so ddx of y that means differentiation of y with respect to x তো ইয়াৰ মিনিংটো কি মই y ডিফাৰেন্সিয়েট কৰিম with respect to x মই কিহৰ কাৰণে কৰিব পালো because y is a function of x if y is not a function of x যদি এটো তোমাৰ সদায় 0 হ'ব not equal to 0 হ'ব when y equal to function of fx ঠিক আছে if y is a function of fx then dy by dx is not equal to 0 but one thing keep in mind y dy by dx is always 0 if y is not a function of x যদি x ৰ ফাংশন নহয় x ৰ ওপৰত ডিপেন্ডেন্ট নকৰে then obviously কি হৈ যাব 0 হৈ যাব তাৰ মানে y যদি তোমাৰ x ৰ ওপৰত ডিপেন্ডেন্ট নহয় তো x এ তাক with respect to x we cannot differentiate তো ইয়াৰ মেজৰ ম্যাথমেটিক্যাল যে সিম্বল ddx of y বুলি কয় এটো আৰু বহুতে কয় dy by dx ওকে বাট যেটো কারেক্ট হৈছে কি ddx of y সো আমি কি কৈছো y ডিফাৰেন্সিয়েট কৰিছো with respect to x সো এখানে এটো dy by dx কয় বা ddx of y বুলি কয় তো কারেক্ট যেটো pronunciation এটো হৈছে ddx of y সো নাও কথাটো হল কি তোমাৰ what does it mean actually so dy মানে কি small change in y so সদায় যেতিয়া বস্তুটা dy লিখিবা বা dx লিখিবা suppose dy তাৰ মানে কি small change in y y2 - y1 বুলি এনেকৈ লিখে বহুতে ঠিক আছে তাৰ মানে y কিমান চেঞ্জ হৈছে আৰু dx মানে কি x ত কিমান চেঞ্জ হৈছে x2 - x1 ঠিক আছে স্মল চেঞ্জ ইন x স্মল চেঞ্জ ইন y সাপোজ তোমাৰ এটা এনেকুৱা লেংথ এটা আছে ইয়াত কেইটামান পইণ্ট থাকিব না সাপোজ ইয়াত টোটেল কিবা আছে x1 x2 x3 ঠিক আছে মই এই ডিসটেন্স খিনি মই কিমান ধৰিছো সাপোজ dx
সিমিলাৰলি এইখিনি কিমান ধৰিছোঁ মই dx তো এনেকৈ dx মানে স্মল চেঞ্জ দেখিছেনে এই বস্তুখিনি কিমান হ'ব x2 - x1 নহ'ব জানো সো এইখিনি dx ঠিক আছে তাৰমানে মেইন মিনিংটো হ'ল কি স্মল চেঞ্জ ইন x আৰু dy মানে কি স্মল চেঞ্জ ইন y ঠিক আছে তো আমি এইটো তাৰে যিটো ৰেচিঅ'টো ওলাব লাগে মেইন একো নহয় ঠিক আছে আৰু ইয়াৰ বেছি ডিটেইলছত তোমালোকে মেথমেটিক্সত বুজি পাবা কিন্তু আমাৰ ইয়াত খালি ফৰ্মুলাটো লাগে কেনেকৈ ইউজ হয় সেইটো লাগে সেইকাৰণে মই কৈছোঁ বাট ওৱান থিং অলৱেজ কিপ ইন মাইণ্ড ডেট ইফ y ইজ এ ফাংচন অফ x দেন অনলি ইউ কেন ডিফাৰেঞ্চিয়েট উইথ ৰেচপেক্ট টু x ঠিক আছে এক্সৰ ফাংচন হ'ব লাগিব আৰু তুমি তেনেকৈ বেলেগ দিও তুমি ডিফাৰেঞ্চিয়েট কৰিব পাৰা এতিয়া যদি yটো তোমাৰ এক্সৰ ফাংচন নহয় ছাপ'জ বেলেগ এটা ভেৰিয়েবল ফাংচন হয় ছাপ'জ f z zৰ ওপৰত ডিপেণ্ড কৰে দেন ইউ কেন ডিফাৰেঞ্চিয়েট dy বাই dz থাকিব কিন্তু তেতিয়া নট ইকুৱেল টু 0 হ'ব ঠিক আছে তেতিয়া উইথ ৰেচপেক্ট টু z কৰিব পাৰিবা বিকজ y ইজ এ ফাংচন অফ কি z তো y ইজ এ ফাংচন অফ z হ'লে এটা এক্সাম্পল কেনেকুৱা হ'ব তাৰ z স্কোৱাৰ দেট ইজ ইট ডাজ নট ডিপেণ্ড অন x so if you differentiate যদি ইয়াক তুমি ডিফাৰেঞ্চিয়েট কৰা dy by dx কৰি দিয়া ডাইৰেক্টলি y টো তোমাৰ z x ৰ ওপৰত ডিপেণ্ডে নকৰে কালত x ৰ ওপৰত কৰিছা so obviously কি হৈ যাব 0 তাৰ মানে y টো যদি x ৰ ওপৰত ডিপেণ্ডে নকৰে if you differentiate that will always give you 0 ঠিক আছে তো এইটো এটা হে আছে কিন্তু যদি z টো আকৌ x ৰ ওপৰত ফাংচন হয় যদি z টো আকৌ বেলেগকে x ৰ ওপৰত ফাংচন হয় দেন কিন্তু 0 নহব ঠিক আছে ওয়ান থিং always keep in mind if z is a function of x again তেতিয়া z যদি function of x হয় মানে কি y টো function of x এ হ'ল না suppose y equal to 3z square লিখিছো z টো আকৌ কিমান তোমাৰ function of x z আকৌ কাৰ ওপৰত ডিপেণ্ড x ৰ ওপৰত ডিপেণ্ড কৰে তো z যদি x ৰ ওপৰত ডিপেণ্ড কৰে y যদি z ৰ ওপৰত ডিপেণ্ড কৰে y আকৌ x ৰ ওপৰত ডিপেণ্ড কৰিব কাৰণ z টো অলৰেডি function of x আছে তেতিয়া কিন্তু not equal to 0 হ'ব বাৰু সেইটো অলপ কমপ্লিকেটেড কথা বাট সিম্পলি বুজি পোৱা যদি y ঠাইত z স্কয়াৰ আছে not a function of x then dy by dx is equal to 0 সদায় এই জিটোৰ লগত with respect to জিটোক তুমি ডিফাৰেন্সিয়েট কৰিছা x ৰে যদি with respect to x ডিফাৰেন্সিয়েট কৰিছা then এই ফাংচনটো সেই যিটো ভেৰিয়েবল লৈছা তাৰ ফাংচন হ'ব লাগিব ঠিক আছে তো এই y ভেৰিয়েবলটো x ৰ ফাংচন হ'ব লাগিব তো ইয়াত তেনেকৈ y is a function of z তো that means dy by dz not equal to 0 তো 0 লগত মই কৰিছো not equal to 0 but dy by dx যদি কৰি দিই 0 আহি যাব ঠিক আছে So now আমি কেটামান ফৰ্মুলা চাও এতিয়া এই ফৰ্মুলা কেটা ইম্পৰ্টেন্ট সাপোজ y equal to এনে ধৰিছো y is a function of x কিমান x to the power n হয়নে না x to the power n n is a number positive negative আৰু integer number y equal to x to the power n যদি হয় then আমি এইটো কৰিব পাৰো নে dy by dx কৰিব পাৰো নাই পাৰো আমি কৰিব because y is a function of x হয় হয়নে না তো ইয়াৰ এটা ফৰ্মুলা আছে তো ফৰ্মুলাটো ইম্পৰ্টেন্ট কেনেকৈ লিখে ddx of y ভ্যালু কিমান x to the power n তো এইটো ফৰ্মুলা মই লিখিবা মই আগতে কৈছো y টো যদি x ৰ ফাংচন হয় দেন অনলি ইউ কেন ডিফাৰেন্সিয়েট উইথ ৰেসপেক্ট টু x যদি বেলেগৰ ফাংচন হয় তেন্তে তাৰ ৰেসপেক্টতে তুমি কৰিব পাৰিবা x ৰ ৰিফাৰেন্সত কৰিব নোৱাৰা unless it depends on x so anyway so this is the formula ddx of x to the power n so ইয়াৰ ফৰ্মুলাটো কিমান হ'ব তোমাৰ দেখিব n x n - 1 এইটো ঠিক আছে ddx of x to the power n that is nx n - 1 ঠিক আছে ক্লিয়াৰ ওকে তো আৰু এটা কথা আছে কি এতিয়া বেলেগ এটা মই ডিফাৰেন্সিয়েট কৰো ddx of constant মানে কি x ৰ ওপৰত ডিপেন্ড নকৰে বা এটা নাম্বাৰ কনস্ট্যান্ট মানে কি এটা নাম্বাৰ 5 হ'ব পাৰে 6 হ'ব পাৰে যেটো তোমাৰ x ৰ ওপৰত ডিপেন্ড নকৰে ইট ডাজ নট ডিপেন্ড অন x দ্যাটস হোৱাই ইট ইজ কনস্ট্যান্ট মানে কি x চেঞ্জ হৈ থাকিলে হি চেঞ্জ নহয় তাৰ মানে 5 ddx of 5 সাপোজ তাৰ মানে কনস্ট্যান্ট যদি হয় তাহলে ddx of 5 বুলি ধৰিছো এটা নাম্বাৰ 5z যেটো মানে x ৰ ওপৰত ডিপেন্ড নহয় কাৰণ x ৰ ওপৰত কৰিছো মই তো কনস্ট্যান্টক যেতিয়া ডিফাৰেন্সিয়েট কৰিম সদায় কি হ'ব 0 আহিব when you differentiate any constant with respect to any variable that will always give you 0 ddx of a constant is always 0 ঠিক আছে but if y is a function of x and if you differentiate and this is the formula ddx of যদি x to the power n থাকে y to then কিমান হ'ব ভ্যালুটো nx n - 1 হৈছে ওকে সো এই ফৰ্মুলাটো ইম্পৰ্টেন্ট এতিয়া 3 নম্বৰ এটা ফৰ্মুলা আছে তোমাৰ সাপোজ ddx of y to কিমান হলে এবাৰ এইটো কৰিছো মই ax to the power n ওকে এইটো যদি কৰো হ্যাঁ তাৰ মানে y ভ্যালু এবাৰ কিমান ax to the power n so y is a function of x the a to multiply হৈ আছে a to কি হয় a to এটা কনস্ট্যান্ট মানে এটা নাম্বাৰ সাপোজ এটা নাম্বাৰ that is a number constant কিবা নাম্বাৰ হয় কনস্ট্যান্ট ঠিক আছে এতিয়া মোৰ কথাটো আছিল কি যদি অনলি কনস্ট্যান্ট থাকে
দেন তোমাৰ কি হৈ যায়, ইফ আই ডিফাৰেঞ্চিয়েট উইথ ৰেচপেক্ট টু এক্স দেট উইল গিভ ইউ 0. কিন্তু যদি কনষ্টেণ্টটো তোমাৰ এইটো লগত লাগি আছে ন, এইটো লগত মাল্টিপ্লাই হৈ আছে না, আৰু কাৰ ৰেচপেক্টত কৰিছোঁ আমি এক্সৰ উইথ ৰেচপেক্ট টু এক্স, ইয়াতো এক্সে আছে, ঠিকে আছে. তো যদি কনষ্টেণ্টটো এনেকৈ লাগি থাকে, মাল্টিপ্লাই হৈ থাকে, দেন তুমি কি কৰিব লাগিব, যেতিয়া ডাইৰেক্টলি 0 লিখিব নোৱাৰা, কাৰণ যদি এই এক্সেনটো নাথাকিলে হয়, ইফ দিছ এক্সেন was not present, then only ddx of a is 0 because a is constant. ঠিক আছে, এটা নাম্বাৰ, বাট এই এক্সেনটো লাগি আছে ইয়াৰ লগত, ইয়াতো এক্স কৰিছোঁ, তেতিয়া আমি 0 লিখিব নোৱাৰোঁ. তেতিয়া কি কৰিম, আমি চিম্পলি এই এটো যেনেকৈ আছে তেনেকৈ থৈ দিম. এইটো কি কৰিম, বাহিৰত লৈ আনিম, এনেকৈ বাহিৰত লৈ আনিম, এইটো বাহিৰত এইফালে লৈ আহিম. এতিয়া এইটো ddx আছে, এইটোতো বাহিৰত লৈ আহিলোঁ, থাকিল কি এক্সেনক মইতো বাহিৰত লৈ আনিব নোৱাৰোঁ, কাৰণ এই উইথ ৰেচপেক্ট টু এক্স হৈছে, তাক ডিফাৰেঞ্চিয়েট কৰিব, অপাৰেট কৰিব, এইটো হ'ল অপাৰেটৰ, তাক অপাৰেট কৰিব x টু দি পাৱাৰ n হৈছে. এইটো বাহিৰত লৈ আনিছোঁ কনষ্টেণ্ট কাৰণে, তো ddx অফ x টু দি পাৱাৰ n মানে কিমান, এইখিনি নহয় জানো. দেন হোৱাট ইজ দ্য ফৰ্মুলা, এইটোতো আছে অলৰেডি, তাৰ লগত কিমান মাল্টিপ্লাই হৈ গ'ল, ইয়াৰ ভেলুটো কিমান n x n minus 1. চ' দিট ইজ দ্য ফাইনেল a n x n minus 1. ঠিক আছে, তো কনষ্টেণ্ট যদি সেই ভেৰিয়েবলটোৰ লগত মাল্টিপ্লাই হৈ থাকে, যিটো ৰেচপেক্টত তুমি ডিফাৰেঞ্চিয়েট কৰিছা, তেতিয়া কনষ্টেণ্টটো কি কৰিবা, সদায় বাহিৰলৈ লৈ আনিবা. দেন ইউ হেভ টু ডিফাৰেঞ্চিয়েট অনলি দিছ টাৰ্ম. ঠিক আছে, ডাইৰেক্টলি 0 লিখিব নোৱাৰা, বাট অনলি যদি কনষ্টেণ্ট থাকে তেতিয়াহে 0 হ'ব. অ'কে, এণ্ড দিছ ইজ ফৰ্মুলা. তো চিমিলাৰলি এতিয়া আমি কেইটামান ট্ৰিগোনোমেট্ৰিক ফাংচন চাওঁ. যদি ৱাইটো এটা ট্ৰিগোনোমেট্ৰিক ফাংচন হয়, তো ট্ৰিগোনোমেট্ৰিক ফাংচনৰ কেনেকুৱা তোমাৰ ডিফাৰেঞ্চিয়েশ্যন. Suppose y to কি আছে সমাজ, y of sin x, trigonometric function. Y is also a function of x কিন্তু, but it is a trigonometric function কাৰণ সাইনৰ ওপৰত ডিপেন্ড কৰে. But again x ৰ ওপৰত ডিপেন্ড কৰিছে, x to sin হয়, x to যদি চেঞ্জ হৈ থাকে y to চেঞ্জ হ'ব. So that's why y is a function of x again. তো এবাৰ dy by dx কিমান হ'ব, কেনেকৈ লিখিম এইটো ফৰ্মুলাটো, ddx of sin x না, y ভ্যালু কিমান sin x. তো sin x ৰ ডিফাৰেন্সিয়েট কৰিলে কিমান আহে জানানে, এইটো ফৰ্মুলা cos of x. ঠিক আছে, sin x ক যদি ডিফাৰেন্সিয়েট কৰিম তেতিয়া কিমান আহিব, cos of x আহিব. সিমিলাৰলি যদি মই বেলেগ লওঁ, y টো যদি মই cos x লওঁ, সাপোজ y টো cos x যদি ধৰোঁ মই ইয়াত, দেন ddx of cos x কিমান হ'ব, ফৰ্মুলা কেইটা দেই মনত ৰাখিবা, মাইনাছ sin x এইটো আহে, হৈছে. ঠিক আছে, তো তেনেকৈ বাকীবিলাক ফাংচনৰ আছে কিছুমান, যেনেকৈ ddx of tan x ৰ কিমান sec square x, ddx of sec x ৰ কিমান sec x tan x. ইয়াক যদি ডিফাৰেঞ্চিয়েট কৰোঁ মই এনেকৈ ডাইৰেক্টলি অনলি, তো এই ফৰ্মটো চোৱা কিন্তু sec x আছে, চ' ddx of cot x. এটা কথা মনত ৰাখিবা, য'ত c থাকিব তাক ডিফাৰেঞ্চিয়েট কৰিলে সদায় মাইনাছ পাবা. cot x ৰ কিমান মাইনাছ cosec স্কুৱাৰ x. ঠিক আছে, আৰু ddx of ফৰ্মুলা এটা মনত ৰাখিব লাগে, cosec x মানে কিমান মাইনাছ cot x cosec x. ঠিক আছে, so these are the formulas for trigonometric function. যদি আমি এটা ddx of sin x কৰিব লগা হয়, কেতিয়াবা কৰিব লাগিব, তুমি যিটো তুমি আৰু আমি নিউমেৰিকেল কৰিম তাত লাগিবই. ইয়াত x আছে কিন্তু এইটো x আছে, সেইকাৰণে কৰিব পাৰিছোঁ দেই, এইটো মনত ৰাখিবা. এইটো কেতিয়াবা চেঞ্জো হৈ যাব পাৰে, ইয়াত যদি z লিখোঁ ইয়াত z লিখিব লাগিব, তেতিয়াহে আমি এইটো ভেলু পাম. ঠিক আছে, তো এইকেইটা হ'ল তাৰ ফৰ্মুলা. এতিয়া মই এটা বেলেগ এটা টাইপৰ বস্তু লৈছোঁ, ছাপ'জ এটা চেম থিং, তোমালোকক এটা কনফিউজ হোৱাৰ কাৰণে এইটো মই লিখি দিছোঁ. ছাপ'জ dd z কৰিলোঁ মই, dd z কিমান sin z কৰিলোঁ, sin z, ছাপ'জ x লোৱা নাই মই, কিন্তু এই ফাংচনটো ইয়াৰ ওপৰত ডিপেণ্ড কৰে, জেডৰ ওপৰত ডিপেণ্ড কৰিছে, জেডৰ ওপৰত ডিপেণ্ড কৰিছে. ঠিক আছে, তেতিয়া তোমাৰ কি হ'ব, ddx of sin x কিমান আছে, cos x, তাৰমানে dd z of sin z কিমান হ'ব, cos z হ'ব. ঠিক আছে, সেই তেনেকৈ বস্তুটো চেঞ্জ কৰিব লাগিব. এই ভেৰিয়েবলটো তুমি চাব লাগিব, ইফ ইট ডিপেণ্ডছ অন দিছ ভেৰিয়েবল দেন ইউ কেন ডিফাৰেঞ্চিয়েট, ডিপেণ্ডছ হ'ব লাগিব কিন্তু হা. তো ছাপ'জ এইটো কিমান আহিলে তোমাৰ, ইয়াত দি টি লৈছোঁ, বা টি আমি যিটো ফিজিক্সত বেছিকৈ ইউজ কৰোঁ টি, কাৰণ উইথ ৰেচপেক্ট টু টাইম কৰোঁ ন বহুতবাৰ, sin t লৈছোঁ, ddt of sin t. ঠিক আছে, ইয়াত x আছিলে, sin x আছে, cos x আহিছে, ddt of sin t কিমান আহিব, ইয়াত cos of t আহিব, চেম কথা হ'ল. তো সেনেকৈ মানে তুমি এই বস্তুটো চাবা, উইথ ৰেচপেক্ট টু কোনটো ভেৰিয়েবল তুমি ডিফাৰেঞ্চিয়েট কৰি আছা, আৰু তাৰ যাক ডিফাৰেঞ্চিয়েট কৰি আছা, ইফ ডেট ভেৰিয়েবল ইজ ডিপেণ্ড অন দিছ ভেৰিয়েবল দেন অনলি ইউ কেন ডিফাৰেঞ্চিয়েট, এণ্ড ফৰ্মুলা ইজ আৰ চেম, খালি এই ভেলুকেইটা চেঞ্জ হ'ব পাৰে. ঠিক আছে, যিহেতু টিৰ ওপৰত ডিপেণ্ড কৰিছে সেইকাৰণে টি লিখিছোঁ, ইয়াত cos t আহি গ'ল, x আছিলে x, একেই হয়নে নহয় বস্তুটো,
খালি ভ্যালুকেইটা বহাই দিছোঁ এক্স আৰ কিউ জি লিখা তুমি লিখিব পাৰা চ' ভেৰিয়েবল তুমি তোমাৰ মতে ল'ব পাৰা বাট এক্স ৱাই জেড আৰ কমন থিং ডেটছ ৱাই আই হেভ ইউজ দ্য এক্স ৱাই জেড এণ্ড টি ইজ অলছ' ইউজ widely in physics so timer লগত then আৰু এটা কথা আছে এতিয়া ইয়াত আৰু এটা ফৰ্মুলা আছে এতিয়া ddx of sin of x এইটো ইম্পৰ্টেণ্ট ঠিক আছে তো এইটো sin of x আছে নহয় তো আমি কিহৰ পাইছিলোঁ এইমাত্ৰ ddx of sin x পাইছোঁ না sin x ৰ কিমান আছিলে cos x so what is the ddx of sin x তো তুমি এটা কথা চোৱা ইয়াৰ যিটো ফৰ্মেশ্যন ইয়াৰ যিটো ফৰ্ম আৰু ইয়াৰ ফৰ্মটো একে সাইন এক্স টাইপে হৈ আছে ইয়াত খালি সাইন এক্স অকল আছে আৰু ইয়াত সাইন এ এক্স আছে ঠিক আছে বাট যদি এইটো ধৰি লোৱা এ এক্সটো তুমি এক্স টাইপে ধৰিব পাৰা এতিয়া কি কৰিব ইয়াত অলপ বেলেগ টাইপৰ কৰিব লাগিব তো প্ৰথমতে চাব লাগিব ডি ডি এক্স অফ সাইন এক্স ফৰ্মত থাকিলে কিমান আহিব কছ এক্স থাকিব তাৰমানে ডি ডি এক্স অফ সাইন এ এক্স আছে নহয় ডাইৰেক্টলি তুমি লিখি দিয়া কছ অফ এইখিনি যদি মই এক্স বুলি ধৰোঁ কিমান হ'ব কছ অফ এ এক্স আহিলে ঠিক আছে বাট এটা প্ৰব্লেম এটা আছে এইটো তাৰ ফাইনেল এনসাৰ নহয় ঠিক আছে দিস ইজ কল্ড চেইন ৰুল এই এক্সটো ফাৰ্ষ্টতে কাৰ লগত লাগি আছিলে সাইনৰ লগত লাগি আছিলে তো সেইকাৰণে প্ৰথমতে এইটো সাইন এক্স টাইপ ধৰি লওঁ আমি এনেকৈ সাইন এক্স তাৰমানে ডি ডি এক্স অফ সাইন এক্স হ'লে কছ এক্স হ'ব চ' ডি ডি এক্স অফ সাইন এ এক্স হ'লে কিমান হ'ব কছ এ এক্স হ'ব ঠিক আছে দেন আকৌ এক্সটো কাৰ লগত লাগি আছে এ লগত লাগি আছে নহয় তাক আকৌ এক্সট্ৰাকৈ তুমি ডিফাৰেঞ্চিয়েট কৰিব লাগিব কেনেকৈ কৰিবা ডি ডি এক্স অফ এ এক্স এইটো কৰিব লাগিব ঠিক আছে তো প্ৰথমতে তাৰ যিটো ট্ৰিগোনোমেট্ৰিক ফৰ্মত আছিলে সেইটো কৰিলোঁ মই ডি ডি এক্স অফ সাইন এক্স হ'লে কছ এক্স হয় ডি ডি এক্স অফ সাইন এ এক্স মানে কিমান কছ এক্স আহিব দেন আকৌ এক্সটো কাৰ লগত এ লগত লাগি আছে প্ৰথমতে এক্সটো সাইনৰ লগত লাগি আছিলে এক্সটো এবাৰ এ লগত লাগি আছে চ' ডি ডি এক্স অফ এগেইন এই এ এক্সখিনিক কৰিব লাগিব এক্সট্ৰাকৈ ডি ডি এক্স অফ এ এক্স কিমান হয় কছ অফ এক্স মাল্টিপ্লাই হ'ব হা এইটো এটা কনষ্টেণ্ট মই আগতে কৈছোঁ আৰু এক্সটো ইয়াত আছে এইটো কি হ'লো বাহিৰত লৈ আনিম থাকিল কি ডি ডি এক্স অফ এক্স থাকিলে অকল ঠিক আছে এতিয়া ডি ডি এক্স অফ এক্স কিমান হয় এইটো ওপৰতো ডি এক্স তলতো ডি এক্স বুলি ধৰি ল'ব পাৰা চিম্পল আৰু যদি তুমি ভাবিছা যে মই ইমান মাথা নলগাওঁ চ' বা সেই ফৰ্মুলাটো লগাব পাৰা তুমি ফৰ্মুলাটোৰ পাৱাৰটো 1 আহিব ঠিক আছে আৰু যদি নৰ্মেলি ভাবা ডি এক্স বাই ডি এক্স বা ডি ডি এক্স অফ এক্স ইয়াৰ ভেলুটো সদায় কিমান হয় 1 আহিব চ' কিমান হ'ব ফাইনেল এনচাৰ কছ অফ এক্স ইনটু এ ইনটু 1 এতিয়া এই এইটো কি হ'ব এইটো নাম্বাৰ হয় এটা ইয়াৰ এই পিছফালে মানে লিখিব নোৱাৰা তুমি আকৌ ইউ কেন নট ৰাইট হেয়াৰ কাৰণ এইটো কছ এক্স মানে কি এইটো এটা এংগেলটো বুজাই আছে ইন ৰেডিয়ান ঠিক আছে তো এইটো তোমাৰ এইটো ক'ত লিখিব লাগিব আগত লিখিব লাগিব কাৰণ এইটো নাম্বাৰ হয় পিছফালে কোনোবাই লিখি নিদিবা এ কছ অফ এক্স এনেকৈ লিখি নিদিবা আকৌ কছ এ স্কোৱাৰ এক্স এইটো ভুল কিন্তু ঠিক আছে কাৰণ এইটো এটা নাম্বাৰ হয় এই নাম্বাৰটো ইয়াৰ লগত কোনো ৰিলেশ্যন নাই এইটো আগত লিখিবা এ কছ অফ এক্স ঠিক আছে চ' দিছ ইজ দ্য কাৰেক্ট প্ৰচিডিউৰ গম পালা কেনেকৈ কৰে সাইন এ এক্স যদি থাকে প্ৰথমতে যিটো সাইন এক্সৰ ফৰ্মুলাটো লিখি ল'ম কছ এক্স আছে চ' ইয়াত কছ এ এক্স আহিব তেনেকৈ ডি ডি এক্স অফ এ এক্স কৰিব লাগিব এইটো বাহিৰত লৈ আনিছোঁ ডি ডি এক্স অফ এক্স এতিয়া এইটো যদি কৰোঁ যে মই ডি এক্স বাই ডি এক্স 1 বুলি ধৰিছোঁ বা ডাইৰেক্টলি যদি মই ফৰ্মুলাত বহাওঁ ফৰ্মুলাটো কি আছিলে আমাৰ ফৰ্মুলাটো কি আছিলে তোমাৰ মই কৈছোঁ কি ডি এক্স অফ এক্স ইজ 1 ডাইৰেক্ট ক'ব পাৰি কাৰণ কিয় ডি এক্স বাই ডি এক্স টাইপ হৈ গ'ল না এক্সটো ওপৰত 1 আহি গ'ল সেনেকৈ 1 ধৰিব পাৰি আৰু নহ'লে কেনেকৈ কৰিব পাৰি ফৰ্মুলা মতে ফৰ্মুলা কি আছিলে ডি ডি এক্স অফ এক্স টু দি পাৱাৰ এন মানে কিমান আছিলে এন এক্স এন মাইনাছ 1 এইটো আছিল না তো মই চাওঁ এইটো ডি ডি এক্সক কিমান কৰোঁ মই এক্স কৰোঁ এক্স যদি কৰোঁ এক্সৰ পাৱাৰটো কিমান এক্স টু দি পাৱাৰ 1 টাইপ হৈ আছে না 1 হ'লে এন মানে 1 হয়নে নাই এই ফৰ্মটো চোৱা ডি ডি এক্স অফ এক্স টু দি পাৱাৰ 1 এক এন ডি ডি এক্স অফ এক্স তাৰমানে কি ডি ডি এক্স অফ এক্স টু দি পাৱাৰ 1 একে ফৰ্মত আছে তো ইয়াত কিমান এন আছিলে এন মানে কিমান ইয়াত 1 ইনটু এক্স এন মাইনাছ 1 এন মানে কিমান 1 মাইনাছ 1 কিমান হ'ল 1 ইনটু এক্স টু দি পাৱাৰ 0 এক্স টু দি পাৱাৰ 0 মানে কিমান 1 চ' 1 ইনটু 1 কিমান আহিলে ফাইনেলি 1 আহিলে দেখিছা চ' ডি ডি এক্স অফ এক্স ইজ অলৱেজ 1 ডাইৰেক্টলি তুমি লিখিব পাৰা নহ'লে যদি ভাবিছা যে কেনেকৈ আহিলে এইটো চাব পাৰা অ'কে চ' দিছ ইজ দ্য ফৰ্মুলা নাও লেটছ ডু ওৱান মোৰ প্ৰব্লেম দেট ইজ চাম ইম্পৰ্টেণ্ট পাৰ্ট ইজ দেয়াৰ আৰু কেইটামান ফৰ্ম আছে কি কি আছে ডি ডি এক্স অফ লগ এক্স বুলি এটা ফৰ্মুলা আছে তো এক্স মই এইকাৰণে লিখিছোঁ চবতে এক্স লিখিছোঁ কাৰণ ইয়াত চবতে এক্স ধৰিছোঁ মই হা এইটো বেলেগো লিখিব পাৰোঁ তোমাৰ ইচ্ছা ডি ডি এক্স অফ লগ এক্সৰ ফৰ্মুলা কিমান 1 বাই এক্স হয় এইটো মনত থাকিব অ'কে আৰু ডি ডি এক্স অফ ই টু দি পাৱাৰ এক্স কিমান হ'ব ই টু দি পাৱাৰ এক্স থাকে
হৈছে ঠিক আছে আৰু ডি ডি এক্স অফ ই টু দি পাৱাৰ মাইনাছ এক্স কিমান থাকিব তো প্ৰথমতে এটা বস্তু চাই লওঁ মই ডি ডি এক্স অফ ই টু দি পাৱাৰ মাইনাছ এক্সটো কি হয় চ' ডি ডি এক্স অফ ই টু দি পাৱাৰ মাইনাছ এক্সটো ই টু দি পাৱাৰ এক্স টাইপৰে হৈ আছে ন বস্তুটো খালি মাইনাছ চাইনটো আছে ইয়াত চাপ'জ মাইনাছ চাইনটো মই এনেকৈ নাইকিয়া কৰি দিছোঁ এনেকৈ ধৰিছোঁ মই ই টু দি পাৱাৰ এক্স টাইপ হৈ আছে তো ই টু দি পাৱাৰ এক্স হ'লে ই টু দি পাৱাৰ এক্সে হয় তো ই টু দি পাৱাৰ এক্স লিখি দিয়া তাৰমানে কিমান ই টু দি পাৱাৰ মাইনাছ এক্স আহিব কাৰণ ইয়াত মাইনাছ আছে মাইনাছ থাকিব দেন আকৌ এইটো কি মাইনাছ আছে না ইয়াত তো ডি ডি এক্স অফ এক্সটো এগেইন কৰিব লাগিব ডিফাৰেঞ্চিয়েট মাইনাছ এক্সটো বাই চেইন ৰুল তো ইয়াত মাইনাছ আছে কাৰণে মাইনাছ কৰিব লাগিব ই টু দি পাৱাৰ মাইনাছ এক্স তো এই মাইনাছ যেতিয়া ডি ডি এক্স অফ মাইনাছ এক্স মানে কি সদায় কিমান হ'ব মাইনাছ ওৱান আহিব কাৰণ এই মাইনাছ চাইনটো আছে নহয় অনলি এক্স থকাহেঁতেন কিমান থাকিলে প্লাছ ওৱান মাইনাছ থাকিলে কিমান মাইনাছ ওৱান চ' ফাইনেলি কিমান আহিলে মাইনাছ ই টু দি পাৱাৰ মাইনাছ এক্স চ' ডি ডি এক্স অফ ই টু দি পাৱাৰ মাইনাছ এক্স মানে কিমান মাইনাছ ই টু দি পাৱাৰ মাইনাছ এক্স তাৰমানে ফৰ্মুলাটো হ'ল কি মাইনাছ চাইনটো ডাইৰেক্ট ইয়াত আহি যাব আগত আৰু যদি একো নাথাকে পজিটিভ থাকে দেন অলৱেজ ইউ গিভ দিছ টাইম ঠিক আছে তো এতিয়া তোমাৰ আহিলে কি এইটো হ'ল লগ অফ এক্স যদি ডি ডি এক্স অফ লগ এক্স থাকে এক্স মানে কি এটা কনষ্টেণ্ট যদি মাল্টিপ্লাই হৈ থাকে হয় 2x থাকিব নহয় 3x থাকিব দেন কেনেকৈ লিখোঁ মই এইটো লগাৰিথম ফৰ্মত আছে ন তো লগাৰিথম ফৰ্মত থাকিলে 1/x হয় তো ইয়াত এইটো x আছিল অকল ইয়াত কি আছে ax আছে চ' এইটো কিমান আহিব 1/ax আহিব প্ৰথমতে হৈ গ'ল ইনটু চেইন ৰুল আহিব ডি ডি এক্স অফ এবাৰ এক্সটো কাৰ লগত মাল্টিপ্লাই হৈছে এৰ লগত মাল্টিপ্লাই হৈ আছে প্ৰথমতে লগৰ লগত মাল্টিপ্লাই হৈছিলে তাৰ ফৰ্মুলাটো মই লিখি দিলোঁ ইট ইজ 1/x নাও ডি ডি এক্স অফ এক্সটো এৰ লগত মাল্টিপ্লাই এগেইন এক্স 1/x ইনটু এইটো এ কনষ্টেণ্ট বাহিৰত লৈ আনা ডি ডি এক্সৰ কিমান থাকিলে এক্স থাকিলে এবাৰ ডি ডি এক্স অফ এক্স কিমান হ'ব ইট ইজ 1 মই লিখি দিছোঁ বাৰু ডি ডি এক্স অফ এক্স ইমান লিখিব নালাগে তুমি এক্সপাৰ্ট হৈ গ'লে তুমি চব হেৰি হৈ যাবা এইটো এ ইনটু 1 তো এ কেঞ্চেল গ'ল থাকি দিওঁ 1/x তাৰমানে ডি ডি এক্স অফ লগ অফ এ এক্সটো কিমান হয় সদায় 1/x হয় অ'কে চ' দিছ ইজ দ্য ফৰ্মুলা অ'কে চ' আৰু এটা মই কৰি চাইছোঁ তোমাক এইটো দিছোঁ ই টু দি পাৱাৰ এক্সটোৱে ধৰিছোঁ চাপ'জ ইয়াত মই কি ধৰিছোঁ ডি ডি এক্সক কিমান কৰিব লাগে এবাৰ ই টু দি পাৱাৰ এ এক্স কৰিব লাগে এ এক্স যদি কৰোঁ কেনেকৈ হ'ব প্ৰথমতে এইটো এক্সপনেঞ্চিয়েল ফৰ্মত আছে এক্সপনেঞ্চিয়েল ফৰ্মত থাকিলে সেইটোৱে থাকে যদি পজিটিভ নাম্বাৰ হয় তো ডাইৰেক্টলি তুমি লিখি দিব পাৰা ই টু দি পাৱাৰ এ এক্স প্ৰথমতে এক্সটো এক্সপনেঞ্চিয়েলৰ লগত মাল্টিপ্লাই হৈ আছিলে তো সেইকাৰণে এক্সপনেঞ্চিয়েল ফৰ্মটো গোটেইটো লৈ ল'লোঁ নাও এক্সটো কাৰ লগত এ লগত মাল্টিপ্লাই হৈ আছে এগেইন ইউ হেভ টু ডিফাৰেঞ্চিয়েট এক্স এইটো কৰিব লাগিব ঠিক আছে কাৰণ সদায় ভেৰিয়েবলটো চাবা এক্সটো কাৰ লগত মাল্টিপ্লাই হৈ আছে তো প্ৰথমতে ই লগত থকাৰ কাৰণে ই ফৰ্মত মই লিখি দিলোঁ কিন্তু ইয়াত এক্স লিখিব নোৱাৰা তুমি ইয়াত এ এক্স আছে এক্সে লিখিব লাগিব হা তো দেন কিমান হ'ব ই টু দি পাৱাৰ এক্স এতিয়া ডি ডি এক্স অফ এ এক্স মানে কিমান এই মাত্ৰ পাইছোঁ কিমান অনলি এ হয় পিছৰটো 1 হৈ যায় এ ইনটু 1 তো ফাইনেল এনচাৰ কিমান এ ই টু দি পাৱাৰ এক্স এইটো হৈছে চ' দিজ আৰ দ্য চাম ফৰ্মুলাছ এণ্ড দ্য ট্ৰিক টু ফাইণ্ড আউট দ্য ডিফাৰেঞ্চিয়েশ্যন চ' ডিফাৰেঞ্চিয়েশ্যন বেচিকেলি কি হয় এই ভেৰিয়েবলটোৰ ৰেচপেক্টত কৰি আছোঁ ইয়াৰ ডিফাৰেঞ্চিয়েশ্যন বাট ভেৰিয়েবলটো ছেম হ'ব লাগিব মানে এইটো এই ফাংচন যিটো কৰিছোঁ সেইটো এই ভেৰিয়েবলটোৰ ওপৰত ডিপেণ্ড কৰিব লাগিব ডাইৰেক্টলি তো যদি ডিপেণ্ড নকৰে ডেট উইল বি এ কনষ্টেণ্ট এণ্ড ডেট উইল বি 0 যদি ডিপেণ্ড নকৰে ইয়াত যদি ই টু দি পাৱাৰ ৱাই থাকে চাপ'জ ইয়াত কিমান আছে তোমাৰ ই টু দি পাৱাৰ ৱাই আছে আৰু ৱাইটো এক্সৰ ওপৰত ডিপেণ্ড নকৰে চাপ'জ ঠিক আছে ৱাই ইজ নট ডিপেণ্ড অন এক্স তেতিয়া এইটো কি ৱাই যদি ডিপেণ্ডে নকৰে তাৰমানে এইটো কনষ্টেণ্ট তাৰমানে এইটো ডাইৰেক্ট 0 দিবা কাৰণ ডিপেণ্ডে কৰা নাই যদি ৱাই তোমাৰ এক্সৰ ওপৰত ডিপেণ্ড কৰে দেন উই হেভ টু ডিফাৰেঞ্চিয়েট তেতিয়া আমি ডিফাৰেঞ্চিয়েট কৰিম কিছুমান মেথড আছে বাট যদি তোমাৰ ৱাইটো ইয়াৰ ওপৰত অলপো ডিপেণ্ড নকৰে মানে ডিপেণ্ডে নকৰে দেন অবভিয়াছলি এইটো কি কনষ্টেণ্ট টাইপ হৈ গ'ল না ৱাই এক্স চেঞ্জ হ'লে ৱাই চেঞ্জ নহয় তাৰমানে এইটো কনষ্টেণ্ট ফিক্স তো যেতিয়া 0 হৈ যাব অ'কে তো এতিয়া লাষ্ট প্ৰব্লেম এটা কৰোঁ অলপ টান চাই এটা চেইন ৰুল বেলেগ এটা ধৰণৰ ডি ডি এক্স অফ লগ cos of twice x okay এইটো কৰোঁ তো ছয় কেইটা ফাংচন আছে এটা হৈছে লগাৰিথমিক এটা হৈছে ট্ৰিগোনোমেট্ৰিক এণ্ড ডাইৰেক্টলি নৰ্মেল ফাংচন আছে তো এক্সটো কাৰ লগত লাগি আছে প্ৰথম চোৱা এক্সটো প্ৰথমটো চাব লাগিব যে একদম ডাঙৰটো কোনটো লাগি আছে লগৰ লগত লাগি আছে তো লগ ডি ডি এক্স অফ লগ এক্স কিমান আছিলে 1/x তো লগ যদি ধৰ এইখিনি কি এক্স টাইপ হৈছেনে যদি এই কষ্ট আছে এক্সটো এনেকৈ নাইকিয়া কৰি দিয়াচোন তাৰমানে ইয়াত কি লাগি আছে এক্স লাগি আছে বুলি ধৰিলোঁ এক্স যদি ডি ডি এক্স অফ লগ এক্স মানে 1/x হয় চ' ডি ডি এক্স অফ লগ কোৱাইছ টু এক্স মানে কিমান হ'ব
1/x জাগাত কি হৈ যাব cos twice x আহি যাব হয় নহয় কাৰণ লগৰ লগত কি লাগি আছে এইখিনি লাগি আছে এইখিনি x বুলি ধৰিছো মই তাতে শেষ হ'ল নেকি ডিফাৰেন্স নাই হোৱা দেন আগো x টো কাৰ লগত লাগি আছে cos ৰ লগত লাগি আছে হেন কৰিব ddx of cos twice x কৰিব লাগিব এবাৰ ঠিক আছে সৰু সৰু কৰি আহি আছো মই তো এইবাৰ এটো কিমান আহিলে cos twice x এতিয়া তোমাৰ এটো কি আছে ddx of cos twice x আছে আমি ddx of cos x পাইছিলো cos x মানে কিমান minus sin x তো এইটো তোমাৰ কি cos x টাইপ হৈছে না twice x তো তুমি x বুলি ধৰি লোৱা এটা কিমান আহিব ইয়াত minus sin twice x আহিব twice x হৈ গল ইয়াকো মই ডিফাৰেন্সিয়েট কৰিলো তে x টো কাৰ লগত লাগি আছে 2 লগত লাগি আছে তে এগেইন তাক ডিফাৰেন্সিয়েট কৰিব লাগিব ddx of twice x ওকে সো এটো কিমান আহিলে মাইনাস এটো মাল্টিপ্লাই কৰি দিয়া sin twice x cos twice x into ddx of twice x মানে কিমান 2 টো এটা কনস্ট্যান্ট 2 টো এটা বাহিৰত লৈ আহিব তাৰছত ddx of x থাকি গল ddx of x কিমান 1 এইটো সো ইয়াৰ আনসাৰটো কিমান হ'ব এটো 2 টো ইয়াত মানে লগাই নি দিবা পিছফালে আকৌ লিখি নি দিবা দেই কাৰণ 2 টো নাম্বাৰ হয় সদায় আগত আহিব এৰু ভুল বহুতে কৰে তো sin twice x by cos twice x মানে কিমান হে tan twice x so this is the formula okay -2 tan twice x so by this way you can solve these things এতিয়া মই এটা তোমাক হেই কৰিছো সাপোজ এটা মই কোয়ান্টিটি লৈছো s ডিসটেন্স বুলি ধৰিছো আৰু x thrice t square plus cos t plus log twice t এইটো ধৰিছো মই হা তাৰমানে s টো কাৰ ওপৰত তোমাৰ ডিপেন্ড কৰি আছে s is a function of t টাইমৰ ওপৰত ডিপেন্ড t মানে টাইম বুলি ধৰিছো মই তো টাইমটো চেঞ্জ হৈ থাকিলে s টো চেঞ্জ হৈ থাকে ডিসটেন্স চেঞ্জ হৈ থাকে ওকে তো এতিয়া মই এটা কৰিব বিচাৰিছো কি ds by dt কৰিব বিচাৰিছো কৰিব পাৰিম নে মই এটো obviously পাৰিম because s depends on t t ওপৰত ডিপেন্ড কৰিছে নহয় তাৰ x ধৰিছো ইয়া t ধৰিছো s t ওপৰত ডিপেন্ড কৰে এটো ডিপেন্ড কৰে এটো এক্সপ্ৰেছন দেন উই ক্যান ডিফাৰেন্সিয়েট কেনেকৈ কৰিম এতিয়া ddt s ৰ ভ্যালু কিমান thrice t square plus cos t plus log of twice t okay ঠিক আছে তো কেনেকৈ কৰিম প্লাস আছে সো প্লাস কৰিলে প্লাস থাকিলে প্লাসে কৰিবা ddt of thrice t square plus ddt of কিমান হ'ব cos t plus ddt of log of twice t এটো হল ঠিক আছে সো এতিয়া তোমাৰ এইটো ফৰ্মুলাটো কি হ'ব এটো 3 টো কনস্ট্যান্ট 3 টো বাহিৰত লৈ আনা ddt of t square মানে কিমান ddt of t square মানে কিমান হ'ব এটো কি ফৰ্মুলা ইউজ কৰিম আমি এইটো সেম ফৰ্মুলা ইউজ কৰিম ওকে কোনটো ফৰ্মুলা আছিল ddx of x to the power n or যেটো ফৰ্মুলা কিমান আছিল nx n - 1 এটো হয় নে সৰি তুমি দেখা না বাবা ddx of x to the power n is nx n - 1 ঠিক আছে এই যেটো ফৰ্মুলা আছিল এই ফৰ্মুলাটোকে ইউজ কৰিম তাত তোমাৰ কিমান আছিল x আছিল ইয়াত কি আছে t আছে সো আমি কি লিখিব পাৰো ddt লিখিব পাৰো ddt of t to the power n কিমান হ'ব x ৰ জাগাত t বহাই দিয়া t লোড কৰিছো তো t to the power n কিমান হ'ব একে হ'ব খালি n t আহিব ইয়াত n - 1 হয় নে এটো লট সেম হ'ব নে তাত কি আছে t স্কয়ার আছে স্কয়ার n মানে কিমান 2 t n - 2 - 1 এইটো ঠিক আছে তো ইয়াৰ ভ্যালুটো কিমান পালো মই 6 t to the power 1 মানে 60 হৈছে t to উলাই নিলো কাৰণ ddt of t square তাৰ লগত t লগত আৰু বেলেগ টার্ম লাগা নাই কাৰণে চেইন ৰুলটো এপ্লিকেবল নহয় বেলেগত তো এটো টুৱাইস t এটো এই ফৰ্মুলাটোৰ পৰা এই ফৰ্মুলাটো আৰু এই ফৰ্মুলাটো একে হয় কিবা ডিফাৰেন্স আছে নেকি অকল ডিফাৰেন্স ইয়াত x আছিল আৰু t আছিল বাট ফৰ্মুলাটো একে হ'ব এন্ড হোৱাট ইজ দ্য ddt of cos t so ddt of cos ddx of cos x কিমান আছিল -sin x so ddt of cos t কিমান হ'ব -sin x হ'ব নেকি নহয় sin t হ'ব কাৰণ t আছে নহয় ইয়াত t আছে ঠিক আছে then plus again দিছো মই ইয়াত এটো মাইনাস ddt of log twice কিমান হ'ব t আছে কিন্তু ইয়াত t আছে x নহয় কিন্তু x থাকিলে x দিব পাৰা তো log x মানে যদি 1/x আছিলে সো log twice t কিমান হ'ব 1 তাৰ মানে twice t আহিব না গমইছা এটো কেনেকৈ আহিছে এটো তোমাৰ এনেকৈ আহিছে suppose ddx of log x মানে কিমান log twice x ধৰি আছিল হেতু ইয়াত t দিছো ইয়াত t দিছো
log x মানে কিমান 1/x so ddt of log t মানে কিমান হ'ব 1/t হ'ব t আছে x আছে twice t হলে কিমান হ'ব 1/twice t আহিব then again এই t টো কাৰ লগত 2 লগত লাগি আছে ইয়াক আমি ডিফাৰেন্সিয়েট কৰিব লাগিব তুমি ডাইৰেক্টলি কৰিব পাৰা কিন্তু তুমি ইনিশিয়াল আমি শিকি আছো কাৰণে মই অলপ কৰি দিছো dt of কিমান হ'ব twice t প্ৰথম t টো লগৰ লগত লাগি আছে then t টো 2 লগত লাগি আছে this তো ইফালে 6t আহিলে মাইনাস আহিলে প্লাস মাইনাস মাইনাস sin t এটো কিমান হ'ব প্লাস 1/t dt of twice t মানে কি 2 টো বাহিৰত আহি যাব কনস্ট্যান্ট ন আৰু dt of t কিমান হ'ব 1 so it is 2 আহিব 2 টো ক্যান্সেল হৈ গল ফাইনালি কিমান হ'ব 6t minus sin t plus 1/t এটো ঠিক আছে so this is the formula okay so in this way you can solve the differentiation so এটোৱে তোমাৰ differentiationৰ formula কেনেকৈ কৰে খালি তোমাৰ এই ভেৰিয়েবলটো চাবা যাৰ লগত তুমি ডিফাৰেন্সিয়েট কৰি আছা সেই ভেৰিয়েবলটো এই যাক তুমি ডিফাৰেন্সিয়েট কৰি আছা that variable must be a function of this variable ঠিক আছে so এইটো তাৰ ফৰ্মুলা so এইবিলাক ফৰ্মুলা আছিল কেনেকৈ চেইন ৰুল কৰো কেনেকৈ প্লাস কৰিব পাৰো আমি এইটো কৰিলো মই দেখিছা t স্কয়াৰ আছে 3 টো মই বাহিৰত লৈ আনিছো then t স্কয়াৰ মানে কি dt of t স্কয়াৰ মানে কিমান হ'ব তোমাৰ এই ফৰ্মুলাটো ddx of x to the power n টো ফৰ্মুলা twice t n আহিব ঠিক আছে তো এইটো অলপ প্ৰেক্টিস কৰিব লাগিব তুমি ম্যাথছত ভালদৰে পাবা so মই খালি বেসিক্যালি ফৰ্মুলাটো লিখাই দিছো যাতে তুমি আমি পিছত ইউজ কৰিব পাৰো সো ইয়াৰ কাৰণে অলপ ভিডিওটো ভালকে চাব লাগিব আৰু খুব প্ৰেক্টিস কৰিব লাগিব নাও লেটস ডু সাম অ্যাসাইনমেন্ট কেইটামান দিছো মই তোমাক কৰিবা তো যদি কি হয় x ইকুৱেল টু কিমান ধৰিছো thrice log t plus cos t find out dx by dt এটো ক্যালকুলেট কৰিবা ঠিক আছে আৰু যদি তোমাৰ suppose s equal to কিমান আছে sin of 5t plus log of 5t then ds by dt find কৰিবা okay আৰু s মানে কিমান হয় thrice t square t to the power 5 then ds by dt কৰিবা x জায়গা t বহাই দিবা আৰু এটা কৰিবা তুমি যদি x তো তোমাৰ কি হয় thrice x square হয় x square ds by dt কিমান হ'ব x is not a function of t what is the ds by dt যদি x equal ইমান হয় এই বস্তুটো চাবা then ddx of এটা কৰিবা thrice z square if z equal to কিমান হয় 5x if z equal to 5x okay 5x হয় then find out ddx of 3z square এইটা তুমি হোমৱৰ্ক কৰিবা আৰু এটা লাষ্টত কৰিবা ddx of log thrice x এইটা তুমি কৰিবা ঠিক আছে তো তুমি চাবা যে ফাংশনটো কি লগত আছে আৰু কাক তুমি ডিফাৰেন্সিয়েট কৰি আছা তো যাক উইথ ৰেসপেক্ট টু জিৰো ডিফাৰেন্সিয়েট কৰিছা সেই ওপৰত ডিপেন্ড কৰিলে তুমি ডিফাৰেন্সিয়েট কৰিব পাৰিবা নহলে এইটো ডাইৰেক্টলি জিৰো হ'ব তো সেইবোৰ বস্তু চাবা এটা অলপ কনসেপচুৱেল প্ৰবলেম তো তোমালোকে এটা সলভ কৰিব ট্ৰাই কৰা ঠিক আছে টাইম লোৱা পঢ়া থ্যাংক ইউ